চৰকাৰে কা বলবৎ কৰিবই কা কাৰ্যকৰী কৰাত কোনেও বাধা দিব নোৱাৰে। বুধবাৰে পশ্চিমবংগতে ঘোষণা কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। সিএ দেশ কা কানুন হে, ইসকো কোই ৰোক নাই সকতা, অৰ হম সিএ কো লাগু কৰ কৰ ৰহে। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় কুমাৰ মিশ্ৰই কা বলবৎকৰণক লৈ মন্তব্য কৰোঁতেই প্ৰতিক্ৰিয়াত সৰব হৈ উঠিছিল ৰাজ্যৰ দল সংগঠন। এইবাৰ কা বলবৎকৰণক লৈ দৃঢ় স্থিতি প্ৰকাশ কৰিলে খুদ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে। আসাম কি জনতাৰে ভাজপা চৰকাৰ বনাই দি, আসাম কি সৰহদোছে পৰিন্দা ভি পেৰ নাহি মাৰ সকতা। বংগাল মে ছ'চিয়েল মিডিয়া পৰ कोई रख रहा है कि अगर घुसपैठ कर आए हो और आधार कार्ड चाहिए, वोटर कार्ड चाहिए, तो इस नंबर पर संपर्क करिए। बंगाल पुलिस चुप। इस सभा में कह कर जाता हूं, ममता दीदी, सीएए देश का कानून है, इसको कोई रोक नहीं सकता और हम सीएए को लागू कर रहेंगे। ইফালে অমিত শ্বাহৰ মন্তব্যৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। অমিত শ্বাহৰ মন্তব্যক গৰিহণা দি কা আহিলে পুনৰ আন্দোলন কৰাৰ হুংকাৰ দিলে অখিল গগৈয়ে। অমিত শ্বাহ ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে যে কা ভাৰতত বলবৎ কৰা হ'ব, কোনেও বিজেপিক কা বলবৎ কৰিবলৈ বাধা দিব নোৱাৰে, আমি তাক তীব্ৰ নিন্দা কৰিছোঁ আৰু এই বক্তব্যক আমি হিটলাৰী বক্তব্য বুলি প্ৰকাশ কৰিব খুজিছোঁ। কোনো পধ্যে আমি কা বলবৎ হ'বলৈ দিব নোৱাৰোঁ। আমি যুঁজিম, দৰকাৰ হ'লে আকৌ আন্দোলনত নামিম, কিন্তু কা কেতিয়াও অসমত বলবৎ কৰিবলৈ নিদিওঁ। অসমীয়াই কা বলবৎ কৰি অসমত কোনো বিদেশী, হিন্দু, মুছলমান, খ্ৰীষ্টান, জৈন, বৌদ্ধ, শিখ, যি ধৰ্ম যি জাতিৰে নহওক লাগিলে, কোনো বিদেশীক আৰু নতুনকৈ এজনকো গ্ৰহণ কৰিব নোৱাৰোঁ, এইটো স্পষ্ট কৰি দিছোঁ। ইফালে কা বলবৎ কৰিবই বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভাষ্য আগবঢ়োৱাৰ পিছতেই প্ৰতিবাদ মুখৰ হৈছে শিৱসাগৰ। শিৱসাগৰ দলমুখ চাৰিআলিত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে উত্তাল শ্লোগানেৰে সাব্যস্ত কৰে প্ৰতিবাদ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম। কেন্দ্ৰীয় চৰকাৰে কা বলবৎ কৰিবই কা কাৰ্যকৰী কৰাত কোনেও বাধা দিব নোৱাৰে। বুধবাৰে পশ্চিমবংগতে ঘোষণা কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। সিএএ দেশ কা কানুন হে, ইসকো কোই ৰোক নাই সকতা অৰ হম সিএএ কো লাগু কৰ ৰহেগে। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় কুমাৰ মিশ্ৰই কা বলবৎকৰণক লৈ মন্তব্য কৰোঁতেই প্ৰতিক্ৰিয়াত সৰব হৈ উঠিছিল ৰাজ্যৰ দল সংগঠন। এইবাৰ কা বলবৎকৰণক লৈ দৃঢ় স্থিতি প্ৰকাশ কৰিলে খুদ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে। আসাম কি জনতাৰে ভাজপা চৰকাৰ বনাই দি, আসাম কি সৰহদোছে পৰিন্দা ভি পেৰ নাহি মাৰ সকতা। বংগাল মে ছ'চিয়েল মিডিয়া পৰ কোই ৰখ ৰহা হে কি অগৰ ঘুসপেট কৰ আয়ে হো অৰ আধার কার্ড চাহিয়ে, ভোটার কার্ড চাহিয়ে, তো ইস নম্বর পর সম্পর্ক করিয়ে। বঙ্গাল পুলিশ চুপ। ইস সভা মে কে কর যাতা হুঁ, মমতা দিদি, সিএএ দেশ কা কানুন হে, ইসকো কোই রোক নাই সকতা অর হম সিএএ কো লাগু কর রহেগে। ইফালে অমিত শ্বাহৰ মন্তব্যৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। অমিত শ্বাহৰ মন্তব্যক গৰিহণা দি কা আহিলে পুনৰ আন্দোলন কৰাৰ হুংকাৰ দিলে অখিল গগৈয়ে। অমিত শ্বাহ ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে যে কা ভাৰতত বলবৎ কৰা হ'ব, কোনেও বিজেপিক কা বলবৎ কৰিবলৈ বাধা দিব নোৱাৰে, আমি তাক তীব্ৰ নিন্দা কৰিছোঁ আৰু এই বক্তব্যক আমি হিটলাৰী বক্তব্য বুলি প্ৰকাশ কৰিব খুজিছোঁ। কোনো পধ্যে আমি কা বলবৎ হ'বলৈ দিব নোৱাৰোঁ। আমি যুঁজিম, দৰকাৰ হ'লে আকৌ আন্দোলনত নামিম, কিন্তু কা কেতিয়াও অসমত বলবৎ কৰিবলৈ নিদিওঁ। অসমীয়াই কা বলবৎ কৰি অসমত কোনো বিদেশী, হিন্দু, মুছলমান, খ্ৰীষ্টান, জৈন, বৌদ্ধ, শিখ, যি ধৰ্ম যি জাতিৰে নহওক লাগিলে, কোনো বিদেশীক আৰু নতুনকৈ এজনকো গ্ৰহণ কৰিব নোৱাৰোঁ, এইটো স্পষ্ট কৰি দিছোঁ। ইফালে কা বলবৎ কৰিবই বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভাষ্য আগবঢ়োৱাৰ পিছতেই প্ৰতিবাদ মুখৰ হৈছে শিৱসাগৰ।
শিবসাগর দলমুখ চারিআলিত ছাত্রমুক্তি সংগ্রাম সমিতিয়ে উত্তাল স্লোগানে সাব্যস্ত করে প্রতিবাদ। শিবসাগরের প্রদীপ গগৈ, রিপোর্ট নিউজ 18।